একদিনাই রাজ্যৰ ভিন্ন প্ৰান্তত কেবাটাও পথ দুৰ্ঘটনা। বখুত অচিনাক্ত বাহনৰ খুন্দাত নিহত এজন। চিলাপথাৰত দলগৰ তলত পাগৰি পৰিল বাহন। ৰহাৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত তেলৰ টেংকাৰ। মাৰ্ঘেৰিটাৰ নিউ কলনীটো ভয়ংকৰ পথ দুৰ্ঘটনা। একেদিনাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সংঘটিত হ'ল কেবাটাও শোকাবহ পথ দুৰ্ঘটনা। বকুল ভালুকঘাটত পুৱাই সংঘটিত হ'ল পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা গৃহ অভিমুখে গৈ থকাৰ অৱস্থাতেই দুৰ্ঘটনাত পতিত বকুল মহেন্দ্ৰ কৈবৰ্ত নামৰ লোকজনৰ। অচিনাক্ত বাহনৰ খুন্দাত চিতাতে নিহত বকু জালুকবাৰীৰ মহেন্দ্ৰ কৈবৰ্তৰ। চিলাপথাৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথতো সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনা। ধেমাজিৰ পৰা শদিয়া অভিমুখী এইখন বিলাসী বাহন বাগৰিল দলঙৰ তলত। দলঙত খুন্দিয়াই 50 ফুট তলত পৰিল বাহনখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত চালক দেৱজিৎ দত্ত। আহতক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় স্থানীয় চিকিৎসালয়ত। শদিয়া যাম বুলি পাছতে কেনেকৈ দুৰ্ঘটনা হ'ল, হৈ পেলাই দলঙৰ তলত পৰিব। তেখেতৰ নাম দেৱজিৎ দত্ত। আহত অলপ জখম হৈছে, তেখেতক এতিয়া ডিব্ৰুগড়লৈ চিটি স্কেন কৰিবৰ কাৰণে ডেমেজ হৈছে। অকলে অকলে আছিলে। ৰহাত নুমলীগড়ৰ পৰা আগৰতলা অভিমুখী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। ঘাইপথৰ কাষত খুন্দিয়ালে তেলভৰ্তি টেংকাৰে। ৰহাৰ শালমাৰীত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনাটো। বিপৰীতমুখী আন এখন বাহনক বচাবলৈ গৈ খুন্দা মাৰিলে ডিভাইডাৰত। কথমপি প্ৰাণ ৰক্ষা টেংকাৰখনৰ চালক তথা হেণ্ডিমেনৰ। আমি মানে আহি আছিলোঁ, এই নুমলীগড়ৰ পৰা আহি আছিলোঁ আমি আগৰতলা যাবৰ কাৰণে। আহি থাকোঁতে আহি থাকোঁতে ধৰা গাড়ী এখনে চপাই দিলে। চপাই দিয়াত তাৰমানে মই সোঁফালে কাটিবলগীয়া হ'ল। কাটিবলৈ মানে ডিভাইডাৰত মাৰি দিলে মানে গাড়ীখন। আৰু যদি বাওঁফালে কাটিলে মানে গাড়ীখনক লাগিলে, তেতিয়া আৰু ডাঙৰ বেছি ক্ষতি হ'লে। কিন্তু সেইখন গাড়ী বাচি গ'ল যেনেকৈ মোৰখন, তেনেকুৱা এটা হ'ল। আনহাতে মাৰ্ঘেৰিটাৰ ৰাজপথত বাগৰিল বিলাসী বাহন। ইফালে দেৰগাঁৱতো সংঘটিত এক শোকাবহ পথ দুৰ্ঘটনা। AS-05C-9645 নম্বৰৰ এখন বলেৰো পিকআপ বাহন আৰু AS-05G-0242 নম্বৰৰ এখন মটৰচাইকেলৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত বাইক আৰোহী এজন যুৱকৰ ঘটনাস্থলীতে মৃত্যু হয়। মানে আমাৰ বয়জ এম ভি স্কুলৰ ওচৰতে হৈছে আৰু এখন মটৰচাইকেল আৰু এখন বলেৰো গাড়ী মুখামুখি সংঘৰ্ষত মানে এজন মৃত্যু হৈছে। মটৰচাইকেলৰ যুৱকজন মৃত্যু হৈছে আৰু দুইখন মানে মটৰচাইকেল সম্পূৰ্ণ বিধ্বস্ত হৈছে আৰু পুলিচ ভিত আছিলে আৰু মানুহজন হস্পিটেলত মৃত্যু বুলি ডক্টৰে ঘোষণা কৰিছে। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ইছা নিউজ।